নমস্কাৰ এ কে কেছ ব্লক চাৱতগ্ৰাম আজি আলোচনা কৰিম মই অসম টেটৰ বাবে সমাজ বিজ্ঞান বিষয়ৰ কেইটামান প্ৰশ্ন উত্তৰ এশতকৈও অধিক প্ৰশ্ন উত্তৰ ত' ভিডিঅ'টো গোটেইখিনি চাব বংগীভাজন কোনগৰাকী ভাইচৰয়ৰ শাসনকালত সংগঠিত হৈছিল লৰ্ড কাৰ্জনৰ শাসনকালত ঊনৈছশ পাঁচ খ্ৰীষ্টাব্দৰ কোন তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিল ষোল্ল অক্টোবৰ আজিৰ ভিডিঅ'টোত আশা কৰোঁ আপোনালোকে স্ক্ৰীণত গোটেইখিনি দেখা পাব মই লাহে লাহে লৈ যাম স্বদেশী আন্দোলনৰ সময়ছোৱাত যুগান্তৰ নামৰ সংবাদপত্ৰখন সম্পাদনা কোনে কৰিছিল ভূপেন্দ্ৰ নাথ দত্তই বংগদেশত জাতীয় শিক্ষা পৰিষদ নামৰ অনুষ্ঠানটো কেতিয়া গঠন হৈছিল ঊনৈছশ ছয় চনৰ এঘাৰ মাৰ্চ তাৰিখে বেংগল কেমিকেলছ নামৰ উদ্যোগ প্ৰতিষ্ঠানটোৰ প্ৰথম উদ্যোক্তা কণ আছিল আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰয় বংগদেশৰ একত্ৰিকৰণ কেতিয়া হৈছিল ঊনৈছশ এঘাৰ চনৰ বাৰ ডিচেম্বৰত মহাত্মা গান্ধীৰ জন্ম কেতিয়া হৈছিল এইটো একেবাৰে সাধাৰণ প্ৰশ্ন ওঠৰশ ঊনসত্তৰ চনৰ দুই অক্টোবৰত সত্যাগ্ৰহৰ কৌশ কৌশল গান্ধীয়ে কোন দেশত পোনপ্ৰথমে প্ৰয়োগ কৰিছিল দক্ষিণ আফ্ৰিকাত ৰবীন্দ্ৰনাথ ঠাকুৰে কিয় নাইডুপি ত্যাগ কৰিছিল জালিয়ন ৱালাবাগৰ হত্যাকাণ্ডৰ প্ৰতিবাদত কাৰকাৰ নেতৃত্বত ভাৰতত খিলাফত আন্দোলনৰ সূচনা হৈছিল মৌলানা চৌকত আলী আৰু মহম্মদ আলীৰ নেতৃত্বত চৌৰি চৌৰাৰ ঘটনা কেতিয়া সংঘটিত হৈছিল ঊনৈছশ বাইশ চনৰ পাঁচ ফেব্ৰুৱাৰীত অৱশ্যে ইয়াতকৈ বেছি লাহেকৈ ক'বলৈ ক'লে নোৱাৰিম এইখিনিয়ে মোৰ স্পীড আশা কৰোঁ বুজিব পাৰিব তাৰ বাহিৰে স্ক্ৰীণত দেখুৱাই আছো কেতিয়া ভাৰতীয় জাতীয় কংগ্ৰেছৰ কেতিয়া আৰু কণখন অধিৱেশনত ভাৰতৰ জাতীয় কংগ্ৰেছৰ মূল দাবী হিচাপে পূৰ্ণ সৰেচ দাবী উখাপন কৰিছিল ঊনৈশ ঊনত্ৰিশ চনৰ লাহৰত বহা কংগ্ৰেছ অধিৱেশনত গান্ধীজীয়ে সবৰমতী আশ্ৰমৰ পৰা দাণ্ডিৰ সাগৰলৈ লন আইন ভংগ কৰিবলৈ গৈছিল এই কথা আপোনালোকে জানে সবৰমতী আশ্ৰম আৰু দাণ্ডী এই দুখন ঠাইৰ মাজত দূৰত্ব কিমান কিলোমিটাৰ প্ৰশ্ন হ'ল সবৰমতী আশ্ৰম আৰু দাণ্ডীৰ মাজত দূৰত্ব কিমান কিলোমিটাৰ তিনিশ পঁচাশী কিলোমিটাৰ হিমন্ত গান্ধী নামেৰে কাক জনা যায় সীমান্ত গান্ধী নামেৰে জনা যায় খান আব্দুল গফুৰ খানক লণ্ডনত অনুষ্ঠিত হোৱা দ্বিতীয় ঘূৰণীয়া মেজমাল কণে কংগ্ৰেছৰ একত্ৰভাৱে প্ৰতিনিধিত্ব কৰিছিল মহাত্মা গান্ধীয়ে ঊনৈছশ বত্ৰিছ চনত সাম্প্ৰদায়িক বাতৰি ঘোষণা কৰা ব্ৰিটিছ প্ৰধান ব্ৰিটিছ প্ৰধানমন্ত্ৰীজনৰ নাম কি আছিল ৰামচেম মেকডনাল্ড কণটো আন্দোলনৰ সময়ছোৱাত গান্ধীজীয়ে কৰিম কিম্বা মৰিম শ্লোগান দিছিল ঊনৈছশ বিয়াল্লিছ চনৰ ভাৰত ত্যাগ আন্দোলন আজিহীন ফৌজৰ প্ৰতিষ্ঠাতা কণ এয়া আপোনালোকে নিশ্চয় জানে নেতাজী সুভাষ চন্দ্ৰ বসু লগতে আৰু এটা তেওঁৰ উক্তি আছে সেইটোও প্ৰশ্ন থাকিব পাৰে মোক তেজ দিয়া মই তোমালোকক স্বাধীনতা দিম এই বাক্যটো হ'ল নেতাজী সুভাষ চন্দ্ৰ বসুৰ ভাৰত আৰু পাকিস্তানৰ মাজৰ সীমাৰেখাক কি নামেৰে জনা যায় ৰেড ক্লিফ লাইন এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ভাৰত আৰু পাকিস্তানৰ মাজেৰে সীমান্ত ৰেখাক বা সীমাৰেখাক কি নামেৰে জনা যায় ৰেড ক্লিফ লাইফ ঊনৈছশ পঁয়চল্লিছ চনত অনুষ্ঠিত হোৱা নিৰ্বাচন নিৰ্বাচনত ইংলেণ্ডৰ কোনটো দল জয়ী হৈছিল শ্ৰমিক দল কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল ঊনৈছশ ছয়চল্লিছ চনৰ মাৰ্চ মাহত সংবিধান সভাৰ প্ৰথম সভাপতি আছিল ডক্টৰ শচিদানন্দ সিংহ ডক্টৰ সচ্িদানন্দ সিংহ আছিল সংবিধান সভাৰ প্ৰথম সভাপতি এইটো প্ৰশ্ন আহিব পাৰে খচৰা সমিতিৰ অধ্যক্ষ আছিল ডক্টৰ বি আৰ আম্বেদকাৰ অৰ্থাৎ ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰ সমাজবাদী আৰু ধৰ্ম নিৰপেক্ষ শব্দ দুটাৰ সংবিধানৰ কিমান সংশোধনী মতে প্ৰস্তাৱনাত সন্নিৱিষ্ট হৈছিল বিয়াল্লিছতম সংশোধনী ইংৰাজী ফেডাৰেশ্যন শব্দটো কোনটো লেটিন ভাষাৰ পৰা আহিছিল লেটিন ভাষাৰ ফেডাৰ্চৰ পৰা আহিছে যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কণখন ৰাষ্ট্ৰক কোৱা হয় আমেৰিকাৰ যুক্তৰাষ্ট্ৰক ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছেনে নাই নাই ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰৰ ধাৰণাটো কণখন দেশৰ সংবিধানৰ পৰা অনুকৰণ কৰা হৈছে ইংলেণ্ডৰ সংবিধানৰ পৰা কণ চনত মফমিলছ অসমলৈ আহিছিল ওঠৰশ তিৰান্ন চনত কেইৱাসকল বুলিলে কাক বুজা যায় মাৰোৱাৰী সম্প্ৰদায়ক কেৱা বুলিলে মাৰৱাৰী সম্প্ৰদায়ক বুজা যায় অসমত ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহত কোনে নেতৃত্ব দিছিল মণিৰাম দেৱানে ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহত অসমৰ বিদ্ৰোহীসকলে কোনজন আহোম ৰাজকৰ পুনৰাই আহোম সিংহাসনত বহুৱাব খুজিছিল ইয়াৰে উত্তৰটো হ'ল কন্দৰপ্ৰেশ্বৰ সিংহক মণিৰাম দেৱানক কোন বঙালী মুক্তিয়াৰে সহায় কৰিছিল কোনজন বঙালী মুক্তিয়াৰে সহায় কৰিছিল মধুমল্লিক মণিৰাম দেৱনৰ লগত কণ ফাঁচীকাঠত ওলমিব লগা হৈছিল পিয়লি বৰুৱা কণে মণিৰাম দোনক বিচাৰ কৰিছিল কেপ্টেইন হলৰুদে কিমান চনত টিকটকৰ আৰু আয়কৰ প্ৰৱৰ্তন হৈছিল টিকট কৰ প্ৰৱৰ্তন হৈছিল ওঠৰশ আঠাৱন্ন চনত আৰু আয়কৰ ওঠৰশ ষাঠি চনত লেফটেনেণ্ট ছিংগাৰ কণ আছিল নগৰ সহকাৰী উপায়ুক্ত আছিল ফুলগুৰি ধঁৱা কেতিয়া সংঘটিত হৈছিল ওঠৰশ এষষ্ঠি চন এইটো এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ফুলগুৰি ধোঁৱা কেতিয়া সংঘটিত হৈছিল ওঠৰশ এষষ্ঠি চনত ৰঙিয়াৰ কৃষৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল ওঠৰশ তিৰান্নব্বৈ চনত লাচিমা কল অৱস্থিত উত্তৰ কামৰূপৰ সৰুক্ষেত্ৰী মৌজাত লাচিমাৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল ওঠৰশ চৌৰান্নব্বৈ চনত পথৰুঘাটৰ কৃষক বিদ্ৰোহ সংঘটিত হৈছিল ওঠৰশ চৌৰান্নব্বৈ চনত ওঠৰশ এষট্টি চনত জয়ন্তীয় বিদ্ৰোহ কোনে নেতৃত্ব দিছিল জয়ন্তীয় বিদ্ৰোহৰ নেতৃত্ব দিছিল উকিয়াং নংবাইশী চনৰ উত্তৰ কাছাৰৰ জনজাতীয় বিদ্ৰোহত কোনে সম্বোধন কছাৰী সম্বোধন কছাৰী জে ডাব্লিউ কুইণ্টনক কোন চনত হত্যা কৰিছিল ওঠৰশ একানব্বৈ চনত তাৰ পিছৰ প্ৰশ্ন হল হিন্দু সভ্যতাৰ পূব সীমা গংগে উপত্যকাৰ কণ ঠাইলৈ বিস্তৃত আছিল মীৰাট পৰ্যন্ত হিন্দু সভ্যতাৰ নাগৰিক সাংস্কৃতিক বিকাশ কেতিয়া হৈছিল খ্ৰীষ্টপূৰ্ব চতুৰ্দশ শতিকাত ঋগবেদৰ অনুমানিক ৰচনাকাল কিমান পোন্ধৰশৰ পৰা খ্ৰীষ্টপূৰ্ব পোন্ধৰশৰ পৰা খ্ৰীষ্টপূৰ্ব এক হেজাৰৰ ভিতৰত ভাৰতৰ ৰাষ্ট্ৰীয় প্ৰতীকত থকা সত্যময় জয়তে এই বাক্যশাৰী কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে মুণ্ডক উপনিষদৰ পৰা এতিয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন সত্যভাৱ জয়তীয় বাক্যশাৰী কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে মুণ্ডক উপনিষদৰ পৰা প্ৰাচীন ভাৰতৰ ৰচিত ৰাজনীতিৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ বিখ্যাত গ্ৰন্থখন কি কৌটিল্যৰ অৰ্থশাস্ত্ৰ বিধাতাৰ মাজত একতা ইউনাইটেড ইউ ইউনাইটি ইন ডিভাৰ্চিটি এই বাক্যশাৰী কোনখন গ্ৰন্থৰ পৰা লোৱা হৈছে জৱাহৰলাল নেহৰুৰ ভাৰতৰ সম্ভেদ বা ডিছকভাৰী অব ইণ্ডিয়া নামৰ গ্ৰন্থৰ পৰা ভাৰতৰ ভাস্কৰ্য শিল্পকলাৰ কণ্ঠশৈলীত গ্ৰীক ৰোমান কলা কৌশলৰ প্ৰয়োগ কৰা হৈছিল গান্ধাৰ শিল্পকলাত ভৰতমণিৰ নাট্য নাট্য শস্ত্ৰ কেতিয়া ৰচনা কৰা হৈছিল খ্ৰীষ্টপূৰ্ব দোষৰ পৰা খ্ৰীষ্টীয় দোষৰ ভিতৰত ভাৰতৰ নাট্যশস্ত্ৰত কিমানটা শ্লোক আছে প্ৰায় ছহাজাৰটা শ্লোক আছে নাগালেণ্ডৰ হৰ্ণবিল উৎসৱ কি জীৱৰ নামত উৎসৰ্গিত ধনেশ পক্ষীৰ নামত এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন নাগালেণ্ডৰ হৰ্ণবিল উৎসৱ ধনেশ পক্ষীৰ নামত উৎসৰ্গিত কৰা হয় সপচৰ কোট কোন ৰাজ্যৰ পৰম্পৰাগত উৎসৱ মিজোৰামৰ মিজো শব্দৰ অৰ্থ হ'ল পাহাৰৰ বাসিন্দা উত্তৰ পূৰ্বাঞ্চলৰ কোন ৰাজ্যত মাতৃকেন্দ্ৰিক সমাজ ব্যৱস্থা আছে মেঘালয় ৰাজ্যৰ এইটো আপোনালোকে নিশ্চয় জানেই তেওঁলোকত পুৰুষকেন্দ্ৰিক নহয় মেঘালয়ত হ'ল মাতৃকেন্দ্ৰিক অৰ্থাৎ মহিলাই পুৰুষক বিয়া কৰাই লৈ যায় কি বৰমোলীয় শব্দৰ পৰা অসম নামটোৰ উৎপত্তি হৈছে গুৰুত্বপূৰ্ণ প্ৰশ্ন কি বৰমোলীয় শব্দৰ পৰা অসম নামৰ উৎপত্তি হৈছে হা চম চৰ্যাপদ মানে হ'ল সহজান পন্থীয় গীত চৰ্যাপদ ৰচিত হৈছিল খ্ৰীষ্টীয় দশম শতিকাৰ পৰা চতুৰ্দ শতিকাৰ ভিতৰত মাধৱ কন্দলীয়ে বৰাহী ৰজ মহামাণিক্যৰ পৃষ্ঠপোষকতাত সপ্তকাণ্ড ৰামায়ণ অনুবাদ কৰিছিল অসমৰ গদ্য সাহিত্যৰ সূচক হ'ল ভট্টদেৱ জিকিদ আৰু জাৰি ৰচনা কৰিছিল আজান পীড়ে আনহাতে আন এটা প্ৰশ্ন থাকিব পাৰে আজানপীডৰ প্ৰকৃত নাম কি শ্বাহ মিলন আজানপীদ আছিল এজন চুফী সাধক আজানপীৰে অসমলৈ আহিছিল সৰ্গদেউ গদধৰ সিংহৰ দিনত দ পৰ্বতীয়ে শিলৰণখন নিৰ্মিত হৈছিল খ্ৰীষ্টীয় ষষ্ঠ শতিকাত লোকসংগীত আগবঢ়োৱা অৱদানৰ বাবে অসমৰ কোনজন শিল্পীক পদ্মশ্ৰী বঁটা প্ৰদান কৰা হৈছিল প্ৰতিমা পাণ্ডে বৰুৱাক অসমৰ প্ৰথম বাৰ্তালোচনীখনৰ নাম হ'ল অৰুণোদয় পূৰ্বাঞ্চলৰ অষ্টিক নিগোষ্ঠীৰ অন্তৰ্ভুক্ত জনজাতি হল মেঘালয়ৰ খাচী জনজাতি ক্ষুদ্ৰকাৰ চিত্ৰযুক্ত অসমৰ দুখন হাতী সাঁচি পঠিয়া পুথি হল হস্তি বিদ্যাৰ্ণৱ আৰু চিত্ৰ ভাগৱত হস্তীবিদ্যাৰ্ণ আৰু হস্তিৰ বিদ্যাৰণত যিখন কিতাপ আছে সুকুমাৰ বৰকাইঠিয়ে লিখিছিল আৰু ইয়াৰ চিত্ৰকৰ আছিল দিলবৰ আৰু দোচাই ওজাপালিৰ দুটা ভাগ হ'ল বেশৰজা আৰু সুকন্যানী ৰজা আহোম ৰাজত্বকালৰ ৰচিত দুখন বুৰঞ্জী হ'ল দেওধাই বুৰঞ্জী আৰু তুংসুঙিয়া বুৰঞ্জী ভাৰতীয় ৰি ৰিজাৰ্ভ বেংক প্ৰতিষ্ঠা হৈছিল বা স্থাপিত হৈছিল ঊনৈছশ পঁয়ত্ৰিছ চনত আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন ভাৰতীয় ৰিজাৰ্ভ বেংক প্ৰতিষ্ঠা হৈছিল ঊনৈছশ পঁয়ত্ৰিছ চনত পৃথিৱীৰ আটাইতকৈ দ হ্ৰদ হ'ল বৈকেল হ্ৰদ আৰু ইয়াৰ দ হ'ল পোন্ধৰশ চৌব্বিছ মিটাৰ আৰু আটাইতকৈ ডাঙৰ হ হ্ৰদ কাশ্মিয়ান ইয়াৰ আয়তন চল্লিছ লাখ বৰ্গ কিলোমিটাৰ অসমৰ ৰামচৰ ৰামচৰ ক্ষেত্ৰ দ্বীপৰ বিল পক্ষী অভয়াৰণ্য দ্বীপৰ বিল অসমত খাৰুৱা তেলৰ বাণিজ্য বাণিজ্যিক কেন্দ্ৰ উৎপাদন আৰম্ভ হয় ওঠৰশ ঊননব্বৈ চনত এছিয়া মহাদেশৰ প্ৰথম তেল শোধনাগাৰ ডিগবৈ পৃথিৱীৰ আটাইতকৈ পুৰণি কাৰ্যক্ষমত ঘটনাগাৰ ডিগবৈ অসমত ৰাষ্ট্ৰীয় উদ্যান আছে সাতখন আৰু অভয়াৰণ্য আছে ষোল্লখন অসমত ৰাষ্ট্ৰীয় উদ্যান পাঁচখন আছিল বৰ্তমান আৰু দুখন বঢ়াই দিছে সাতখন হৈছে আৰু ৰাষ্ট্ৰীয় অভয়াৰণ্য আ অসমত অভয়াৰণ্য সোতৰখন আছিল আৰু তাৰ ভিতৰত যিহেতু এখনক ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হৈছে সেই হিচাপে বৰ্তমান ষোল্লখন অসমৰ কণখন ৰাষ্ট্ৰীয় উদ্যানত বন ঘৰচীয়া ঘোঁৰা পোৱা যায় এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত কেইটামান বেলেগ ধৰণৰ প্ৰশ্ন লৈ আহিছোঁ পৃথিৱীৰ মুঠ মণ্ডল কেইটা চাৰিটা জলমণ্ডল স্থলমণ্ডল বায়ুমণ্ডল আৰু জীৱমণ্ডল পৃথিৱীৰ উচ্চতম শৃংগী মাউণ্ট এভাৰেষ্ট উচ্চতা আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ গভীৰতম খাট হ'ল মেৰিয়ানা খাট গভীৰতা হ'ল এঘাৰ হাজাৰ বাইছ মিটাৰ জলমণ্ডলে পৃথিৱীক আগৰি আছে একত্তৰ শতাংশ আটাইতকৈ ডাঙৰ মহাদেৱ মহাদেশ এছিয়া আটাইতকৈ ডাঙৰ মহাদেশ এছিয়া আৰু আটাইতকৈ সৰু মহাদেশ অচেনিয়া আটাইতকৈ ডাঙৰ মহাসাগৰ প্ৰশান্ত মহাসাগৰ ৰকী পৰ্বত উত্তৰ আমেৰিকাৰ পশ্চিম সীমান্তত থকা এষাৰী পৰ্বতমালা ৰকী পৰ্বতমালা আছে উত্তৰ আমেৰিকাত গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আমেৰিকা আৰু দক্ষিণ আমেৰিকাৰ পাজামাযকে সংযোজন কৰিছে একমাত্ৰ আফ্ৰিকাৰ মাজেৰে বিসু আৰু কৰ্কট ক্ৰ বিষু কৰ্কটক্ৰান্তি আৰু মকটক্ৰান্তি এই তিনিওডাল ৰেখা পাৰ হৈছে বিষু কৰ্কটক্ৰান্তি আৰু মকটক্ৰান্তি এই তিনিওডাল ৰেখা কোনখন মহাদেশৰ মাজেৰে পাৰ হৈ গৈছে আফ্ৰিকা বায়ুমণ্ডলত আটাইতকৈ বেছি কোনবিধ গেছ পোৱা যায় নাইট্ৰজেন বিজুলী ঢেৰেকণি বতাহ বৰষুণ প্ৰধানকৈ বায়ুমণ্ডলৰ ট্ৰপস্ফিয়াৰত সংঘটিত হয় এইবাৰ লৈছোঁ শুদ্ধ উত্তৰ বাছি উলিওৱা চাৰিটা অপশ্যন আছে ইয়াৰে এটা শুদ্ধ হ'ব তলৰ কুণ্ঠ মানৱ সৃষ্ট সম্পদ নদ নদী খনিষ্ঠ জলসিঞ্চন নলান অৰণ্য ইয়াৰে শুদ্ধ উত্তৰ হ'ল জলসিঞ্চন নলা তলৰ কণ্ঠ অজীৱীয় সম্পদ বায়ু গছ গছনি জীৱ জন্তু ভেঁকুৰ ইয়াৰে উত্তৰ হ'ল বায়ু তলৰ কণ্ঠ অনবীকৰণযোগ্য সম্পদ বায়ু পানী শস্য কয়লা কয়লা তলৰ কণ্ঠ বিলুপ্তপ্ৰায় প্ৰাণী এশিঙীয়া গড় নল গাহৰি জিৰাপ মিথুন ইয়াৰে উত্তৰ হ'ল নল গাহৰি আইউ চি এন সংস্থাটো কোন আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ অন্তৰ্গত ইউনেস্ক' ইউ এন অ' ডাব্লিউ ডাব্লিউ এফ ইউনিচেফ চৰি ইউ এন ই এফ ইয়াৰে শুদ্ধ উত্তৰ হ'ল ইউনেস্ক' কেইখনমান কিতাপৰ ৰচয়িতাৰ নাম মই দিছোঁ ইয়াৰ পৰা প্ৰশ্ন থাকিব পাৰে যেনেকুৱা হস্তি বিদ্যাৰ নৱ কোনে ৰচনা কৰিছিল সুকুমাৰ বৰকাইঠে তো মই নামবিলাক কৈ আছোঁ হস্তি বিদ্যাৰ নৱ সুকুমাৰ বৰকাইঠ কীৰ্তন কীৰ্তন ঘোষা শংকৰদেৱ নামঘোষা মাধৱদেৱ স্বৰধৰা পিম্পৰা গোচোৱা এই দুয়োখনে মাধৱদেৱৰ কলিয়াদমন শং কালিয়াদমন শংকৰদেৱৰ ৰাম বিজয় শংকৰদেৱৰ আৰু কথা গীতা ভ ভট্টদেৱৰ অসমৰ চৰকাৰী ভাষা কি অসমীয়া আৰু পঞ্চাছটামান প্ৰশ্ন লৈ আহিছোঁ অসমৰ চৰকাৰী ভাষা হ'ল অসমীয়া এইটো সকলোৱে জনা প্ৰশ্ন অসমত থকা আটাইতকৈ অসম পৰ্বত বৰাল পৰ্বত অসমীয়া মানুহৰ প্ৰধান খাদ্যভাত অসমৰ জনবহুল মহানগৰ গুৱাহাটী গুৱাহাটীত থকা অসমৰ ভিতৰত আশাৰীৰ শিক্ষানুষ্ঠান হ'ল কটন কলেজ প্ৰথম অসমীয়া মহিলা কেন্দ্ৰীয় মন্ত্ৰী ৰেণুকা দেৱী বৰকটকী প্ৰথম অসমীয়া মহিলা কেন্দ্ৰীয় মন্ত্ৰী ৰেণুকা দেৱী বৰকটকী ব্ৰহ্মপুত্ৰ নৈৰ শেষ স্থান হ'ল বংগসাগৰ অৰ্থাৎ ব্ৰহ্মপুত্ৰ নৈ চীনৰ পৰা উৎপত্তি হৈছিল মানস সৰবতৰ পৰা তাৰ পৰা গৈ বংগোসভাগৰত পৰিছে অসম প্ৰাদেশিক গৱেষণা কেন্দ্ৰ আছে যোৰহাটত অসমৰ ৰাজ্যিক সংগ্ৰহালয় আছে গুৱাহাটীত ঊনৈছশ চল্লিছ চনত স্থাপিত হৈছিল অসমৰ একমাত্ৰ মানসিক চিকিৎসালয় আছে তেজপুৰত অসমত কাগজ কল স্থাপন হৈছিল ঊনৈছশ একত্তৰ চনত মৰাপাট কাৰখানা আছে শিলঘাটত চিমেণ্ট কাৰখানা আছে বকাজানত তাৰকাগৃহ আছে গুৱাহাটীত তাৰকাগৃহ মানে প্লেনেটৰিয়াম ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় স্থাপন হৈছিল ঊনৈছশ সাতচল্লিছ চনত অৰ্থাৎ যেতিয়া ভাৰত স্বাধীন হৈছিল মনত ৰখাৰ টিপছ হ'ল যেতিয়া ভাৰত স্বাধীন হৈছিল তেতিয়া ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় স্থাপন হৈছিল কটন কলেজ স্থাপন হৈছিল ঊনৈছশ এক চনত দেশৰ ভিতৰত ওঠৰশ ঊনব্বৈ চনত তেল সতনাগাৰত কে তেল শোণাগাৰ কেন্দ্ৰ অসমৰ সৰ্বপ্ৰথম স্থাপন কৰা হয় আৰু এই কেন্দ্ৰটো ক'ত আছে ডিগবৈদ অসমৰ এটা পুৰণি ডাঙৰ মন্দিৰ আৰু তাত পুৰণি দিনৰ শিৱলিংগ স্থাপন কৰা আছে মন্দিৰটোৰ নাম কি মহাভৈৰৱ মন্দিৰ কণ্ঠ জনগোষ্ঠীয়ে অসমত প্ৰথম ধান খেতি কৰিছিল বড়ো জনগোষ্ঠীয়ে আমাৰ চুবুৰীয়া জনগোষ্ঠী বড়ো জনগোষ্ঠী অসমৰ একমাত্ৰ কেঞ্চাৰ চিকিৎসা যিখন চিকিৎসালয় আছে সেইখন আছে গুৱাহাটীত তাৰ নাম হ'ল গোপীনাথ নগৰ মানে কোন ঠাইত অৱস্থিত গুৱাহাটীৰ গোপীনাথ নগৰত অসমত কোন ঠাইত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ আছে ডেৰগাঁৱত এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ আছে ডেৰগাঁৱত এগৰাকী অসমীয়া মহিলা ক কোৱা যাৰ বৃত্তি আছিল অৰ্থাৎ এগৰাকী অসমীয়া মহিলা বা অসমীয়া ভাষী মহিলা যাৰ বৃত্তি আছিল ভাৰতীয় হাতীক প্ৰশিক্ষণ দিয়া আৰু যাৰ বাবে তেওঁ লিয়েমকা বুকত লিপিবদ্ধ হৈছিল তেওঁৰ নাম তাইৰ নাম লিপিবদ্ধ হৈছিল লিয়েম কাপ বুকত আৰু মহিলাগৰাকী হ'ল অসমৰ ধুবুৰী জিলাৰ তাই হ'ল পাৰ্বতী বৰুৱা লালজী বৰুৱাৰ সম্ভৱতঃ জীয়ৰী আছিল অসমৰ কণখন ভিতৰুৱা ঠাইত ৰেল লাইন বনোৱা এজেঞ্চি আছে শদিয়া উত্তৰ লখিমপুৰ জিলাত পৃথিৱীৰ ভিতৰত দ্বিতীয় বৃহৎ চাহ নিলাম কেন্দ্ৰ আছে গুৱাহাটীত ভাৰতৰ ভিতৰত অসমত থকা পুৰণি তেল সতনাগাৰ ডিগবৈ আগতেও কৈছোঁ অসমীয়া মহিলাই কাপোৰত সপোন ৰছে এই কথাষাৰ কণে কৈছিল মহাত্মা গান্ধীয়ে ওঠৰশ নিৰান্নব্বৈ চৰি ঊনৈছশ ছিয়ানব্বৈ চনত কোনজন অসমীয়া ছাত্ৰই কেমব্ৰিজ বিশ্ববিদ্যালয়ৰ পৰা গণিত শাস্ত্ৰত প্ৰথম শ্ৰেণী লাভ কৰি ৰেংলাৰ উপাধি লাভ কৰিছিল বেছি দিনৰ কথা নহয় ঊনৈছশ ছিয়ানব্বৈ চনৰ কথা অনুপম শইকীয়া জাতিংগা কিহৰ বাবে বিখ্যাত চবেই জানে পৰিভ্ৰমী চৰাইৰ বাবে লগতে উল্লেখ কৰোঁ জাতিংগা বিভিন্ন প্ৰজাতিৰ পৰিভ্ৰমি চৰাই বিখ্যাত প্ৰতিবছৰে আগষ্ট মাহৰ পৰা নৱেম্বৰ মাহৰ ভিতৰত ইয়াত বিভিন্ন ধৰণৰ পৰিভ্ৰমি চলাই আহে আৰু আত্মহুতি দিয়ে এই কথাটো বহুতেই জানে অসমীয়াখন জাতিংগা ইত্যাদি নামৰ চলচ্চিত্ৰ নিৰ্মাণ কৰিছিল ইয়াৰ ওপৰত বিশ্বৰ সৰ্ববৃহৎ নদীদ্বীপ হ'ল মাজুলী আৰু পৃথিৱীৰ ভিতৰত ক্ষুদ্ৰতম নদীদ্বীপ কি এইটোৰ উত্তৰ হ'ল উমানন্দ আৰু মাজুলী আৰু উমানন্দ দুয়োটাই অসমতে আছে দুয়োটাই আছে অসমত ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলৰ আটাইতকৈ অশ শিৱ মন্দিৰটো ক'ত আছে শিৱসাগৰত শিৱদৌল অসমৰ ঋতুৰাহ বুলি পৰিচিত মন্দিৰটো কি মৰণ কামদেৱ ভাৰতৰ কোন ঠাইত সৰ্বপ্ৰথম খাৰুৱা তেল আৱিষ্কাৰ হৈছিল ডিগব্বৈত ওঠৰশ ঊনব্বৈ চনত ভাৰতৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত প্ৰথম অসমীয়াগৰাকী হ'ল ডক্টৰ ফকৰুদ্দিন আলী আহমেদ ব্ৰহ্মপুত্ৰ নৈ কৰ পৰা উৎপত্তি হৈছে তামচুক খাম্বাৰ গ্লেছিয়াৰৰ পৰা অসমৰ ভক্তি আন্দোলনৰ গুৰিধৰটা হ'ল শংকৰদেৱ অম্বুবাচী মেলা অনুষ্ঠিত হয় কামাখ্যা মন্দিৰত কামাখ্যা মন্দিৰ গুৱাহাটীত বৰদলৈ ট্ৰফী হ'ল ফুটবলৰ লগত জড়িত এবিধ খেল গোপীনাথ বৰদলৈ স্মৃতিত অসমীয়া সাহিত্যৰ ৱাটাৰ স্কট ৱাটাৰ স্কৰ্ড বুলি কাক জনা যায় ৰজনীকান্ত বৰদলৈ এজন অসমৰ ডাঙৰ ঔপন্যাসিক ৰজনীকান্ত বৰদলৈ মহাত্মা গান্ধীয়ে অসমলৈ আহিছিল ঊনৈছশ একৈছ চনত আহোমসকলৰ ৰাজত্ব কালত তেওঁলোকৰ ৰাজধানী আছিল চৰাইদেউত অসমৰ ল'ৰা ৰজা বুলি কোৱা হয় ৰত্নঝ সিংহ বা চুলিকোফাক চুলিকোফা নামটোৱেই বেছি জনপ্ৰিয় কামৰূপ জিলাৰ বিমান বন্দৰ আছে লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমান বন্দৰ অসমৰ ৰাজধানী দিছপুৰ হোৱাৰ পূৰ্বে অসমৰ ৰাজধানী ক'ত আছিল দিছপুৰৰ পূৰ্বে অসমৰ ৰাজধানী আছিল শ্বিলঙত অসমৰ একমাত্ৰ ষ্টক এক্সেঞ্জটো আছে গুৱাহাটীত অসমৰ এটি নৃত্য বা কলাই দুহেজাৰ চনৰ ৰাষ্ট্ৰীয় নৃত্যৰূপে স্বীকৃতি লাভ কৰিছিল এই নৃত্যবিধ হ'ল সত সত্ৰীয়া নৃত্য অসমৰ জাতীয় উৎসৱ কি বিহু অসমৰ ৰাষ্ট জাতীয় উৎসৱ বিহু অসমৰ বিখ্যাত মন্দিৰটোৰ নাম কি অসমৰ বিখ্যাত মন্দিৰ হ'ল কামাখ্যা মন্দিৰ সৰ্বশেষ আহোম ৰজাজন হ'ল চন্দ্ৰকান্ত সিংহ চন্দ্ৰকান্ত সিংহ বহুত প্ৰশ্নৰ উত্তৰ কৈ আছো কেতিয়াবা ভগৰীজৰ জীৱাসুনে একদম কিবা হৈ যায় যে নহওক তাৰপিছত প্ৰশ্ন লৈ আহিছোঁ অসমৰ বিখ্যাত মন্দিৰ হ'ল কামাখ্যা মন্দিৰ তাৰপিছত সৰ্বশেষ আহোম ৰজাজন হ'ল চন্দ্ৰকান্ত সিংহ অসহযোগ আন্দোলন অসমত আৰম্ভ হৈছিল ঊনৈছশ বিছ চনত এইটো গুৰুত্বপূৰ্ণ প্ৰশ্ন অসহযোগ আন্দোলন আৰম্ভ হৈছিল কেতিয়া ঊনৈছশ বিছ চনত প্ৰথম অসমীয়া খ্ৰীষ্টান মহিলা হ'ল নিধি লেভি ফাৰৱেল তো আজিলৈ এইকেইটাই প্ৰশ্ন উত্তৰ কৰৱৰ্তী নেক্সট ভিডিঅ'ত আকৌ লগ পাম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব বহুত প্ৰশ্নৰ মাজত কিবা দুই এটা হয়তো ভুল থাকিবও পাৰে কমেণ্ট কৰি জনাব কিবা ভুল থাকিলে কমেণ্ট কৰি জনাব মই বেয়া নাপাওঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে লাইক কমেণ্ট শ্বেয়াৰ কৰিব যিসকলে নতুনকৈ আহিছে ছাবস্ক্ৰাইবটো কৰি দিব নতুন নতুন মই যিমান দূৰ পাৰোঁ তাঁতৰ বিষয়ত ভিডিঅ' বনাম আপোনালোকৰ সহায় সহযোগিতা বিচাৰিছোঁ লগতে আৰু এটা কথা উল্লেখ কৰিব বিচাৰোঁ এই প্ৰশ্নৰ উত্তৰৰ টেক্স ফাইল যদি আপোনালোকক যদি লাগে নাইবা পি ডি এফ কিবা যদি ফাইল লাগে মই আপোনালোকক দিবলৈ সাজু আছোঁ মোৰ হোৱাটছআপ নম্বৰত মেছেজ দিলে হ'ল অৱশ্যে এটা কথা মনত ৰাখিব মেছেজ দিয়াৰ লগে লগে যান্ত্ৰিক নহয় যে অট'মেটিক কনভাৰ্ট হৈ যাব হয়তো কিছু সময় লাগিব মই মেছেজটো দেখাৰ পিছতহে ৰিপ্লাই দিব পাৰিম মোৰ হোৱাটছআপ নম্বৰ নিশ্চয় জনা আছে যদি নাই আকৌ এবাৰ মই কৈ দিছোঁ নাইন ওৱান জিৰ' ওৱান এইট ছিক্স ফাইভ ফ'ৰ ওৱান ফ'ৰ সহজ সহজে মনত ৰখাকৈ কৈছোঁ নাইন ওৱান জিৰ' ওৱান একাশী ছিয়াশী চৌৱন্ন এইট্টি ওৱান ফিফটি ফ'ৰ ফ'ৰটিন আকৌ এবাৰ কৈছোঁ ভুল হৈছে নেকি নাইন ওৱান জিৰ' ওৱান এইট ছিক্স ফাইভ ফ'ৰ ওৱান ফ'ৰ তো এইখিনি আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ লগতে মই ডেছক্ৰিপশ্যনত মোৰ নাম্বাৰটো আকৌ এবাৰ দি দিছোঁ লিখি দিলে বেছি সুবিধা হয় কেতিয়াবা মোৰো কওঁতে ভুল হৈ যাব পাৰে নাইন ওৱান জিৰ' ওৱান এইট ছিক্স ফাইভ ফ'ৰ ওৱান ফ'ৰ নাইন ওৱান জিৰ' ওৱান ছিয়াশী চৌৱন্ন চৈধ্য এইটো হৈছে মোৰ হোৱাটছআপ নম্বৰ যিকোনো সময়ত আপুনি মেছেজ দিব পাৰে ৰিপ্লাই দিয়াত অলপ পলম হ'ব পাৰে বহু সময়ত ভিডিঅ'ত বনোৱাত ব্যস্ত থাকোঁ বিভিন্ন কামত ব্যস্ত থাকোঁ তো যিয়ে নহওক যিমান দূৰ পাৰোঁ মই আপোনালোকক সহায় কৰিম চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লাইক কমেণ্ট শ্বেয়াৰ কৰিব আজিলৈ এইখিনিতে এৰিছোঁ গুড নাইট শুভৰাত্ৰি